গুড মৰ্ণিং। আজি আমি দেওবাৰ, এতিয়া 7:30 বাজিছে। আমি এতিয়া ফুৰিবলৈ বুলি ৰাওনা হৈছোঁ। আজি আপোনালোকক খিল গাগৰি দেখাম। সোণাৰী পাৰ, সাপেখাটি পাৰ হৈ, সোণাৰী হৈ গ'লে সেইফালে সাপেখাটি পাৰ হৈ বিমলাপুৰৰ ওচৰত আহক। আজি আপোনালোকক খিল গাগৰি দেখাম। আৰু অকণমান খেলিলে হৈ যাব, সেইফালে পঠাই হেৰি হৈ আছে। মচলা এবাৰ স্কুটি ধৰ ধৰ ভালদৰে ধৰ, সেয়া সোমাই গ'ল। এই নেলাগে, উঠি ল'ব নেলাগে, অকণ তেনেকৈ আন। পানী ওলাইছে এখন, পানী। অ বাপৰে, পানী সোমাই গল গাড়ীত, কৈছে সি ওলাইছে। এতিয়া এটা চকা একেবাৰে হেৰি হৈ গল আকৌ। ইমান কষ্ট কৰি পালোহি, এয়া খিলগা কৰিলে যোৱা ৰাস্তাটো। এতিয়া আমি পাৰ্মিশ্যন ল'ব লাগে নেকি সুধি চাওঁ এবাৰ। খিলগাগৰি চাবলৈ যাওঁ এতিয়া। এইটো ৰাস্তা প্ৰথম সোমোৱা ৰাস্তাটো, ৰাস্তাটো অকণমান পানী পানী বোকা হৈ আছে। চেণ্ডেলে পিন্ধি চাৰে সাতটাত আহিছিলোঁ, এতিয়া 9:30 বাজিলে। আকৌ গৈ ঘৰলৈ গৈ শিৱসাগৰলৈ যাব লাগিব এতিয়া। শিৱসাগৰ আজি নাইট ডিউটি আছে, আৰু ব্ৰেকফাষ্ট নোখোৱাকৈ লৈ আহিছোঁ আজি, ইয়াতে খাম বুলি ভাবিছোঁ। অকণ মস্তি লাগিব, জলদি জলদি আহ। ৰাস্তাটো বহুত যাবলৈ আছে, এফালে মোৰ ঘৰলৈ যাব, শিৱসাগৰলৈ যাবলৈ আছে। জলদি ব'ল, খানাটো খাই ল'ব লাগিব, তাৰপিছত খাই ল'ম। এইবোৰ সৰু সৰু বাঁহ আছে, আমি এখন গাঁও অনা হ'লে ভালেই আছিলে, বাঁহৰ পুলি এটা লৈ যাব পাৰিলেহেঁতেন। অকল কটাৰীখন লৈ আহিলোঁ, দেখি যিহে গধু এইডাল ইমান ধুনীয়া। এই পাতবোৰ বগাই যোৱাখিনি ইমান, এইবোৰ গছ নেজানো, এইবোৰ এতিয়া লতা।
बहुत आसान ढेकिया ढेकिया फुल चाय लम दबार बनाल हेरी लम जुआ दी तु आसे निकीजा देखी तलत आई तलत जान दे आसे बहुत आसान धुनिया चिकनी करडाल ढेकिया बाबरे इन धुनिया कि खा ढेकिया नएडाल बहुत भल लगे एडा चिटकाठी बनबा भल पट बहुते यू झाड़ू बुम गस झाड़ू गस है ये इतना झाड़ू बनाए झाड़ू गस बहुत आसने इारू लगे सेंडेल क्या सोमाले बायपति खोज खा एकदम तेज उलाय गल मिहि एक ना क्या आसा खोज दूँ दौरी ओखी सोमाई नश्चित कथा इन सौडाल केमाले नो सी खुची आज ऊल्ग देखिले धरव ना तमें प्रेस तो प्रति ऊल् आग तो तक सोमा थके खुचिले देख एकदम रंगा हो गलगे उठते दिगदार तो किसान किसान आटे जो धुनिया फरे रेन्ज आए हालवा नाम पाल गण थे मैं आज लेकिन देखा जुको वैली जुको वैली पता ना इन धुनिया रेन्ज फरेस्ट रेन्ज जुको वैली बार तो नेचारे ब्यूटी वैली है बुक लगे बेगत मराण डिब्रुगढ़ लिखा आ रेकर्डिंग कर ले जान मैं हेरी पानी सोमा तो अको गस बा पड़े सा धुनिया मात तो मार साउंड बेसि मार फोन लगभ लगे खाली मार फोन प्रथम गाड़ी तुम आते क्लिप कर गाड़ी उठी
পিছত লাস্ট ঠেলা ঠেলি কৰি কিনে বাহাল কৰি দি পাৰ হৈ কিনে আহিছিল তাৰ কিনা পিনে সাইড পিনে চাই চাই গৈছিল চিলি ফাব তলত পৰি যাম নেকি বুলি এডোখৰ জেগাই হয় আৰু আজিতো কি আছে আজিতো গাড়ী ৰাস্তাত ফচিছিলে পাঁচটাই ঠেলি পিনে বোকা পাই পাঁচটালে ছটা লৰাই লাগি দিলে যে ল'ৰাটোৱে কৈছিলে নহয় আজি কি বুলি কয় এই কি বুলি কয় বতৰটোৱে বেয়া বোলে কেনেকুৱা দিনত আহিছে বোলে এইখিনি কাৰণে ভাল হয় এতিয়া তই ট্ৰেকিং কৰিবৰ কাৰণে আমি যদি কওঁ যে ধুনীয়া জেগা আছে বোলে জুকো ভেলি যদি হয় ধুনীয়া জেগা তেতিয়াহ'লে মানে এইডোখৰ হালোৱা যিটো ফৰেষ্ট ৰেঞ্জ এইটো ধুনীয়া হয় চিন্তা কৰি আটাইতকৈ ধুনীয়া জেগা এতিয়া তাত এটা ৱাটাৰফলো আছে আৰু আটাইতকৈ ধুনীয়া যদি হাবি আছে নহয় ডাঙৰ ডাঙৰ হলং গছ আছে ইমান ধুনীয়া ৰাস্তা তাৰমানে ক'তো নাই মই আজিলৈকে দেখা নাই যিমান ঘূৰি ঘূৰিছোঁ জলপ্ৰপাতৰ বোলে শব্দৰ বোলে গোটেইখন বোলে শব্দতে বোলে গোটেই বিয়পি আছে বৰষুণ পৰিছেনে বোলে জলপ্ৰপাতৰ শব্দ বোলে ধৰিব নোৱাৰি সেই গানাটো সেনেকে কয় নেকি পালোহি নেকি পালোহি পালোহি এনেকে কোনোবাই আহি পিনে ৰাস্তাৰ এটা পিকনিক স্পটক লেতেৰা কৰি অহাটো আটাইতকৈ বৰবাদী কথা হয় এইবোৰ এটা আটাইতকৈ বেয়া কাম হয় এইটো মানে চাফা কৰিবলৈ এতিয়া আমাৰ হাতত সময় থাকিলে আমি এইবোৰ চাফা কৰি জ্বলাই থৈ যাম ন ছেভেন ষ্টেপ আছে আৰু ইমান ধুনীয়া জলপ্ৰপাত এইটো হয় খৰালি শুকাই থাকে ইমান ধুনীয়া জলপ্ৰপাত নাই ক'তো শ্বিলঙৰ আছে বিৰণ বিচপ কিমান এলিফেণ্টা কিমান আছে কিন্তু এইটোৰ নিচিনা ধুনীয়া নহয় ছেভেন ষ্টেপো নহয় বেছি হাইটো নহ'ব পাৰে খালী ধুনীয়া হয় বহুত পিছল নেকি পানীখিনি ঠাণ্ডা নেকি বৰষুণো দি আছে লগত সেইটোকে যাব পাৰিম নেকি দাদা জলদি আকৌ এটা এইটো প্ৰথম আকৌ তলত গৈ থাকিব লাগে সাতটা গৈ থাকিব লাগে প্ৰথম ষ্টেপ পিছল ফটো তুলিম ভিডিঅ'টো কৰি লওঁ হৈ গ'ল অকলে যাওঁ অকলে যাওঁ ব'ল ভিডিঅ'টো কেমেৰাত নাই ওলোৱা খালি কি কেমেৰাত নোলায় নাই দেখা হা ভালকে মা তই চাই ল তোক সেই চেনেলৰ গ্ৰিপ নাই ইমান আৰু আমি এইফালে যাব লাগিব সেইটো ৱাটাৰফল কোনটো ৱাটাৰফল লিখিব নাই সেইটো Bye.
मनोरम दृश्य आसे विमलापुर ऊर बरहाट दुख पाली निके पड़े खा पे खाली बस्तु आनी पिने लगे प्लास्टिक वेस्ट आज क्या এতিয়া আমি ঘূৰি যাওঁ ভাগৰ লাগিছে ভোকো লাগিছে গৈ কিবা অনা বস্তুখিনি খাই লওঁ ৰাতিপুৱাৰ পৰাতো একো খোৱাই নাই ভোক লাগি আছে ৰুটি লৈ আহিছোঁ মাংস লৈ আহিছোঁ উঠি অ' ল'ৰাহে জলদি উঠ সোনকালে মোৰতো ভোক বহুত জোৰে লাগিছে মইনা ভণ্টি ভাই জলদি লওঁ আহ হাত পাত ধুই লওঁ পখিলা ইমান উৰিছে ইয়াত বিভিন্ন ৰঙৰ পৰুৱা পখিলাচোন চাচোন চাং গোটেই চাইকেলে ভৰ্তি হৈ আছে পখিলা একদম গোটেই চাচোন চা সেইজনী এজনী বহুত ডাঙৰ হয় বেলেগ ৰঙৰ চাচোন এইজনী দেখিছোঁ বগা ৰঙা হালধীয়া চব আছে হাতখন ঘূৰি লওঁগৈ এতিয়া তললৈ গৈ যাব কাগজ লাগিব
খালি মানুহে এটা লাহেকে লেতেৰা কৰি আমি বনাই অনা ৰুটি আৰু মাংস খালো এতিয়া বল যাওঁ এতিয়া লাহে লাহে গৈ থাকিব লাগিব বহুত দূৰ আছে যাম উভতি ঠিক আছে আমি যোৱাৰ সময়ত এইবোৰ বস্তুবিলাক লৈ যাম আমাৰ বাটত পোৱা কিছুমান ডিছপজেল কোনোবাই পেলাই থৈছে পলিথিনখিনি এইখিনি জমা কৰি থৈ গৈছোঁ লৈ যাব নাই পৰা আমি জমা কৰি দিলোঁ কোনোবা নেক্সট কোনোবাই আহিলে মানে জ্বলাই দিলে এডোখৰ তাৰমানে ভাল হ'ব তাতে জ্বলালেও পলিউশ্যন হয় আমাৰখিনি লৈ গৈছোঁ অলপমান হ'লে চাফা কৰিছোঁ বোলে কিবা এটা হৈছে একেবাৰে 100% নহ'ব পাৰে নহয় সেইখিনিতো আমি হেৰি গোটাই পিনে বহুত চাফা কৰি দিলোঁ আমি মাজত থকাখিনি চাফা কৰিম সেইডোখৰ সময়ত গোটাই লওক মাৰি দিয়ে ভুল হ'ল আৰু ৰাস্তাখিনি জমা কোনোবা পিকনিক খাই থৈছে এনেকৈ পিকনিক খাব নালাগে আৰু এনেকৈ পিকনিক খাই পিনে লেতেৰা কৰিছোঁ বোলে এডোখৰ জেগাডোখৰ ধুনীয়া হৈ নাথাকে বোলে মই তাই গেৰাণ্ট চেলেঞ্জ পিনে কৈছোঁ যে মই আজিলৈকে তাৰমানে ইমান নেচাৰেল বিউটি থকা কোনো মই জেগা দেখা নাই কোনো স্পট দেখা নাই যে ইমান ধুনীয়া হয় সজনী অসমত কেনে এইটো একদম ভাবিব নোৱাৰা এটা পিকনিক স্পট হয় আমি জুকো ভেলিও গৈছোঁ বোলে কাজিৰঙাও গৈছোঁ আৰু বেলেগ বেলেগ চেংচুৱাৰীটো সোমাইছোঁ বা অৰুণাচলৰ মাজে মাজেও যাওঁ নাগালেণ্ডতো ঘূৰোঁ কিন্তু ইমান ধুনীয়া নহয় এতিয়া বা নেপালত ঘূৰিছোঁ ইমান নেচাৰেল বিউটি ক'তো নাই এতিয়া টপলৈ আহিব নেকি এক নম্বৰত মই ছিকিম উত্তৰাখণ্ড ছিকিম উত্তৰাখণ্ড এইবিলাক চব ঘূৰিছোঁ কিন্তু মই নাম্বাৰ ওৱান চাউথ আৰ্কু ভেলি অঁ আৰ্কু ভেলি কিন্তু মই আটাইতকৈ ভাল লগা বোলে নাম্বাৰ ওৱানত দিলে মানে এতিয়া মই কম যে শিল গাগৰি হয় এতিয়া বৰহাটৰ ওচৰৰ হালোৱা ফৰেষ্ট কেম্পত যিটো আছে শিল গাগৰি সেইটো হৈছে নাম্বাৰ ওৱানত আছে ছেকেণ্ডত জুকো ভেলি দিম পেষ্টিচাইড নামাৰ কাৰণে এতিয়া পাহাৰৰ মাজত ইমান ধুনীয়াকৈ পখিলাবিলাক ঘূৰি ফুৰিছে ৰং বিৰঙৰ পখিলা আছে ইয়াত আৰু আমাৰ লোকেল জেগাত য'ত পেষ্টিচাইড মাৰে তাততো পখিলা দেখিবলৈ নাই অকল কটাৰ পিলাৰ আৰু বাঞ্চ কাটাৰ পিলাৰ আৰু লোপাৰহে থাকে গাত পৰি দিছে পখিলা গুটি জ্বলাইছিলে জুই পিকনিক হয় অঁ জুই মানে খানা খাইছিলে এইবোৰ মাল খাইছিলে কাৰণে চাফা কৰিলে দিগদাৰ গোটাই দিলে হ'ব ন জমা কৰি থৈ গৈছে নিবলৈ আমাৰ অসুবিধা হ'ল কেনেকৈ সোমাই আছে পিকনিক খাই পিনে এনেকৈ পেলাই থৈ পিনে নাযাব গোটেই জেগাত আকৌ পৰিৱেশটো বোলে নষ্ট হৈ যায় কোনোবা নেক্সট আহিলে মানে জ্বলাই থৈ যাবগৈ জ্বলাই থৈ যাব এনেকৈ নষ্ট নকৰিব এইটো পৰিৱেশটো আমাৰ বস্তুবিলাকৰ পেকেট আৰু হেৰি যেনেকৈ গুটকাবিলাকে মানুহবিলাকক নষ্ট কৰিছে লাহেকৈ আমাৰ প্ৰকৃতিখনো নষ্ট হৈ থাকিব আমাৰ ইমান ধুনীয়া এখন সংমণ্ডলৰ যিটো ৰেঞ্জ হয় হালোৱা ৰেঞ্জটো সেইটো ইমান পৰিষ্কাৰ ইমান ক্লিন হয় তাৰ কাৰণে নষ্ট হৈ যাব তাৰ পৰিৱেশটো বেয়া হৈ যাব আহক ইয়ালৈ আহিব শিল গাগৰি বৰহাটৰ ওচৰলৈ আপুনি একদম আনন্দ কৰি যাব গোটেই পৰিয়াললৈ আহিব পৰিয়ালৰ কাৰণে এইটো একদম আটাইতকৈ উপযুক্ত
পিকনিক স্পট হয়। ওলাই আহিলোঁ, বহুত ভাল লাগিলে। এইটো অসম চৰকাৰ হালুৱা খণ্ড হয়। এতিয়া আমি ঘৰলৈ যাবলৈ লৈছোঁ। এইটো হালুৱা বন বিষয়া কাৰ্যালয়ৰ বিট অফিচাৰৰ খণ্ড হয়। হালুৱা ৰেঞ্জ তাৰমানে, কাৰণ বহুত ধুনীয়া হয়। আপোনালোকে আহক ইয়ালৈ। আজমি দেখা আজিলৈকে যদি প্ৰাকৃতিকভাৱে খুব ধুনীয়া জেগা হয়, তেতিয়াহ'লে এখন এখন শিলিগাগৰি এখন হয়। যে আমি জুকু ভেলি চাওঁ বা বোলে আপোনাৰ নেপাল বা চাওঁ, বোলে অৰুণাচল চাওঁ, নাগালেণ্ড চাওঁ, বোলে আকৌ আৰ্কু ভেলি চাওঁ, তেতিয়াহ'লে মই কথা হয় যে একচুৱেলি সঁচাকৈ পৃথিৱীৰ যেনি এটা ভাল বোলে যদি চাবলগীয়া জেগা হয় উজনি অসমৰ, আহক শিলিগাগৰিলৈ, পৰিয়ালৰ সৈতে আহক, খুব এটা ভাল এডভেঞ্চাৰ হ'ব। ভিডিওটো সাবস্ক্রাইব করব আর ভাল পালে শেয়ার করব, লগতে লাইক দিবলে নেপাহৰিব।